হেল্ল' ষ্টুডেণ্টছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল টেক অফ এমএইচ। তো ফাইনেলি এছএছ ছেকেণ্ড ইয়াৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে আহিছে এটা গুৰুত্বপূৰ্ণ আপডেট। তোমালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে অলপো স্কিপ নকৰাকৈ সম্পূৰ্ণৰূপে চাই থাকিবা। আৰু যদি তুমি চেনেলত প্ৰথমবাৰ আহিছা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন বেলটো অন কৰিবলৈ নাপাহৰিবা। মৰমৰ ছাত্ৰীসকল, তোমালোকে ইয়াত নিশ্চয় দেখা পাইছা এটা টুইট। এই টুইটটোৰ বিষয়ে মই তোমালোকে ক'ব বিচাৰিছোঁ যে তোমালোকে চোৱা, ৰিজাল্ট অফ হায়াৰ ছেকেণ্ডেৰী এক্সামিনেশ্যন উইল বি আনাউন্স অন 24th June 2022। এই টুইটটো তোমালোকে দেখা পাইছা, ইয়াত কৰা আছে টুইটাৰ ফৰ আইফোন, আইফোনৰ পৰা এই টুইটটো কৰিছে। টুইটটো তোমালোকে নিশ্চয় দেখা পাইছা, ডাইৰেক্ট তোমালোকে নিশ্চয় গম পাবা যে এইটো অফিচিয়েল টুইটৰ পৰা আহিছে। ছেইম তোমালোকে চোৱা, হিমন্ত বিশ্ব শৰ্মাৰ যিটো টুইট আছে সেই টুইটটোই ছেইম টুইট, ছেইম প্ৰফাইল, ছেইম নেম, আৰু টুইটটো তোমালোকে চোৱা ভেৰিফাই কৰা আছে। তোমালোকে এই টুইটটো দেখিলে নিশ্চয় তোমালোকে ক'ব লাগিব যে এই টুইটটো একেবাৰে ৰিয়েল টুইট। কিন্তু মৰমৰ ছাত্ৰীসকল, মই তোমালোকক ক'ব বিচাৰিছোঁ যে এই টুইটটো একেবাৰেই ফেক টুইট। মই হিমন্ত বিশ্ব শৰ্মাৰ যিটো অফিচিয়েল টুইটাৰ একাউণ্ট আছে মই ইতিমধ্যে চেক কৰিছোঁ, তাত কোনো ধৰণৰ এনেকুৱা ধৰণৰ আপডেট নাই। কিন্তু এই টুইটটো কোনোবাই দুষ্টচক্ৰ তোমালোকক বনাই তোমালোকক টেনশ্যনত পেলাব বিচাৰিছে। কিন্তু এনেকুৱা ধৰণৰ অফিচিয়েল টুইটত, এনেকুৱা ধৰণৰ হিমন্ত বিশ্ব শৰ্মাই কোনো ধৰণৰ টুইট তেওঁৰ একাউণ্টত কৰা নাই। যিহেতু তেওঁৰ একাউণ্টত এনেকুৱা ধৰণৰ টুইট কৰা নাই, গতিকে এই টুইটটো তোমালোকে ফেক বুলি ক'ব লাগিব। এইটো একেবাৰে 100% ফেক টুইট। এই টুইটটো চাই তোমালোকে যদি কোৱা যে তোমালোকৰ ৰিজাল্ট 24 জুনত দিব, তেনেহ'লে এইটো একেবাৰে মিছা কথা হ'ব। কাৰণ এই টুইটটো অফিচিয়েল একাউণ্টত এনেকুৱা ধৰণৰ টুইট নাই। এই টুইটটো কোনোবাই বনাইছে তোমালোকক মানে টেনশ্যন পেলাবৰ কাৰণে। তোমাৰ ছাত্ৰসকল, মই এই ভিডিঅ'টোৰ জৰিয়তে তোমালোকক এই টুইটটোৰ বিষয়ে কৈ দিছোঁ। এনেকুৱা ধৰণৰ টুইট তোমালোকে চাই তোমালোকে ডাইৰেক্ট নক'বা যে 24 তাৰিখে ৰিজাল্ট দিব। ৰিজাল্টৰ ডেট যেতিয়া অফিচিয়েলি আহি যাব, অফিচিয়েল ৱেবছাইটত তোমালোকে নিশ্চয় পাবা, বা মই এইটো চেনেলত তোমালোকক আপডেট কৰিবলৈ নাপাহৰি। মৰমৰ ছাত্ৰীসকল, এতিয়ালৈকে তোমালোকৰ এছ এছ ছেকেণ্ডেৰী ৰিজাল্টৰ ওপৰত কোনো ধৰণৰ অফিচিয়েল আপডেট নাই। যিকেইটা আপডেট আছে গোটেইকেইটা আনঅফিচিয়েল বা ফেক, এটা অফিচিয়েল আপডেট এতিয়ালৈকে অহা নাই। যেতিয়া অফিচিয়েল আপডেট আহি যাব মৰমৰ ছাত্ৰীসকল, মই এইটো চেনেলত আপডেট কৰিবলৈ তোমালোকক নাপাহৰিম। তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন বেলটো অন কৰি দিবা, আৰু এই ভিডিঅ'টো তোমাৰ বন্ধুবৰ্গৰ সৈতে বেছি বেছি শ্বেয়াৰ কৰি দিবা, যাতে তেওঁলোকেও এনেকুৱা ধৰণৰ আনঅফিচিয়েল আপডেটৰ পৰা সদায় বিৰত থাকিব পাৰে। লগ পাম পুনৰ এটা নতুন ভিডিঅ'ত কোনো এটা নতুন টপিকৰ সৈতে। আজিলৈ ইমানেই মৰমৰ ছাত্ৰীসকল, ধন্যবাদ।